Hello everyone, কেনেকুৱা আছে সকলোৱে আশা কৰিছো সকলোৱে ভালে আছে আজি এটা সুন্দৰ ৰেচিপি লৈ আহিছো খুবেই হেলদি হয় খুবেই মানে হেলদি হয় বুলি কৈছো তো ভিডিওটো চাই থাকিব আৰু আৰু প্ৰথমৰ পৰা হেখলৈকে চাব এয়া লৈছো মই এটা গাজৰ আৰু গাজৰটো প্ৰথমতে বাকলিবিলাক সাফা কৰি লৈ মানেকে ৰুকি লৈছো আৰু আৰু স্কুল স্কুলত দিবলে মই টিফিন বক্স বা লাঞ্চ বক্সত দিবৰ কাৰণে মই অফিচত যাওঁ যোনে যায় মই লাঞ্চ লৈ যায় তেওঁলোকৰ কাৰণে বহুতেই হেল্ডি হয় মানে এখন দুখন খালে পূৰা পেট ভৰি থাকিব সেনেকুৱা ৰেচিপি হয় আৰু ইয়াত দিলোঁ মই আটা আৰু ইয়াতে দিম মই নিমখ আৰু ঘি যদি ঘৰত নাথাকে বা যদি ঘি নাখায় তেতিয়াহ'লে ৰিফাইন দিব তেতিয়া ভাল হ'ব আৰু অকণমান এনেকৈ দিলোঁ মই মানে কি ৰিফাইন বা তেল দিলে আমাৰ চফ্টটো বেছি হয় আৰু আৰু মই কুহুমীয়া গৰম পানীৰে এইখিনি ভালদৰে মঠি ল'ম চাই থাকক এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু আৰু ভিডিঅ'টো স্কিপ নকৰিব পানী ল'লোঁ এতিয়া ভালদৰে মই মঠি ল'ম এইখিনি মিহিকৈ আৰু মিহি হোৱাকৈ এতিয়া মই পানী কম কমকৈ দি পেলাই এনেকৈ মঠি লৈছোঁ বেছি একদম মানে তেলেতীয়া হ'ব নালাগে এনেকৈ হৈ গ'ল মোৰ এতিয়া এইটো মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম এনেকৈ ঢাকি থৈ দিম এতিয়া আহোঁ ছেকেণ্ড প্ৰচেছৰ এইটো হৈছে মুগ দালি মুগ দালিটো মই ৰাতিপুৱাই তিয়াই থৈছিলোঁ 6টামানতে এতিয়া পাইছে 9টা তো এইখিনি ভালকৈ একদম মানে ভিজি গৈছে আৰু তো এতিয়া মই এইখিনি মই জুইত মই সেই দিয়া নাই মই কুকাৰত দিয়া নাই তো এনেকৈ সিজাম মই কুকাৰত দিয়া নাই কাৰণ কুকাৰত দিলে মানে গেলি যাব ভয় লাগে তো কাৰণ কেতিয়াবা গেলি যায় ন ইয়াতে মই দালিখিনিত মই নিমখ দি পেলাই সিজিব দিলোঁ আৰু সিজিব দি পেলাই এইখিনি এতিয়া আমাৰ আদা নহৰু আৰু মানে এইখিনি হৈছে ধনিয়া পাত আৰু এনেকৈ আদা নহৰুখিনি একদম মিহি মিহিকৈ ৰৈছোঁ ৰোকনিখনেৰে ইয়াক মই ৰোকনি কয় ন মই ৰোকনি কৰিছোঁ আৰু তাৰপিছত মই ধনিয়া পাতখিনিও ল'ম কাটি তো ইয়াতে মানে হ'লনে বহুত কিবাকিবি মিক্স হ'লনে প্ৰথমতে হ'ল গাজৰ তাৰপিছত ধনিয়া পাত আদা নহৰু আৰু এটাও ইয়াত আনহেল্ডি বস্তু নাই মানে গোটেইকেইটাই মানে হেল্ডি বস্তু হয় আৰু আমাৰ এইফালে মুগ দালিখিনি সিজি আছে হেৰি আমাৰ ধনিয়াখিনিও ল'লোঁ এনেকৈ কাটি মিহিকৈ তাৰপিছত চাই থাকিব ভিডিঅ'টো এটা স্কিপ নকৰিব স্কিপ কৰিলে আপুনি কি দিলোঁ মানে কেতিয়া দিলোঁ মানে সেই নাপাব ন গম নাপাব এনেকৈ ৰেডি কৰিলে এতিয়া মই মুগ দালিখিনি চাম কেনেকুৱা সিজিছে মই একদম গেলি যাব নিদিওঁ অলপমান সিজিলে হ'ল আৰু এনেকৈ এতিয়া মই এটা দুটা এনেকৈ টিপি চাইছোঁ তো টিপিলে মানে চেপেটা হৈ গৈ গৈছে আৰু তো তাৰ মানে কি দালিটোৱে মানে হৈ গৈছে আৰু মই আৰু এটা ল'ম তো এনেকৈ চালে যদি সিজি যায় চেপেটা হৈ যায় তেতিয়াহ'লে মানে সেইটোৱে ৰেডি হৈছে আৰু তো এতিয়া মই পানীখিনি চেকনিৰে চেকিব লাগিব তো সেইটো মানে ৰেডি কৰি লওঁ তো এতিয়া এইখন চেকনিৰে ইয়াতে মই চেকি দিম এতিয়া এইখিনি এতিয়া মই কি কৰিম চাই থাকক এতিয়া এখন ইয়াত দিলোঁ পেন তাৰপিছত ইয়াতে দিম তেল তেল একদম বহুত বেছি দিব নালাগে তেল এতিয়া তেলত দিম প্ৰথমতে দিম গোটা জিৰা আৰু বহুতে হেল্ডি হয় তাৰপিছত ইয়াতে গোটা জিৰা দি আমাৰ আদা নহৰু যে মই একদম মিহিকৈ থৈছিলোঁ সেয়া কৰি পিটিকি পিটিকি একদম ৰুকনিৰে এইখনেৰে তেনেকৈ দি দিলোঁ ইয়াতে নহৰু আৰু আদাখিনি এতিয়া ইয়াতে দিম মই চাই থাকিব ভিডিঅ'টো ইয়াতে দালিখিনি দি দিলোঁ আৰু মই দালি বেছিকৈ লৈছোঁ কাৰণ মই এইখিনি যদি বেছি হৈ যায় মই থৈ দিম থৈ দিম ফ্ৰিজত থৈ দিম বহুদিন ভালে থাকে 3-4 দিনলৈকে ভালে থাকে ইয়াতে নিমখ দিলোঁ তাৰপিছত ইয়াতে দিম এতিয়া মই অকণমান গৰম মছলা আৰু জিৰা ধনিয়াৰ গুড়ি দিব পাৰে ইচ্ছা কৰিলে আৰু ইচ্ছা নকৰিলে নাই দিব নালাগে তো এতিয়া এইখিনি প্ৰায় ৰেডি হ'ব হ'ল এইখিনি অকণমান মই পিটিকি এনেকৈ দি মানে দিছোঁ আৰু হেতেলি হেতেলি যি যিখিনি ভাঙি যায় যাব যিকেইটা ভাঙি নাযায় নাযাব আৰু তেনেকৈ এতিয়া মই ধনিয়াখিনি দি দিলোঁ একদম শেষত তেনেকৈ লাৰি দিব অকণ অকণ
তো এইটো এতিয়া হৈ গ'ল আমাৰ ৰেডি এতিয়া আমাৰ ঠাণ্ডা হ'ব দিলোঁ ঠাণ্ডা হ'ব দি এতিয়া মই ইয়াতে চাওক যিকেইটা মই যিখিনি আটা মাৰি থৈছিলোঁ মানে গাজৰেৰে তো সেইখিনিতে এতিয়া মই এইখিনি দি দিম আৰু দি দিয়া প্ৰচেছটো চাব চাব মই কেনেকৈ বনাওঁ এনেকৈ হাতেৰে এনেকৈ চেভ কৰি ল'ব মানে বাতিৰ নিচিনাকৈ চাইজ কৰি ল'ব তো এনেকৈ গোল গোল বুঢ়া আঙুলি মই দুটাৰে তো এনেকৈ দি পেলাই ইয়াতে আকৌ তো আৰু অলপ মই দহ কৰি লৈছোঁ ইয়াত চাওক কি ধুনীয়া বাতিৰ নিচিনা হ'ল এতিয়া ইয়াতে মাজত দি দিব তো এনেকৈ দি পেলাই এনেকৈ এনেকৈ চাৰিওফালৰ পৰা এনেকৈ মুখখন বন্ধ কৰি দিব হ'লনে এতিয়া মুখখন বন্ধ হৈ গ'ল তেতিয়া নিজৰ চাইজত এনে ধুনীয়াকৈ লৈ পেলাই এতিয়া লাহে লাহে মানে বেলি দিব এনেকৈ বেলি দিব চাওক কি ধুনীয়া দেখিবলৈ হৈছে গাজৰবিলাক ৰঙা ৰঙাকৈ আছে ওলাই এতিয়া আমাৰ তাৱাখন গৰম দিছোঁ তাৱাখন গৰম দি পেলাই ইয়াতে ৰুটিখন দি দিব আৰু ৰুটিখন চাৰিওফালৰ পৰা জুই লাগিব দিব জুইটো মই বেছিকৈ দি পেলাই বনাওঁ আৰু বেছি হ'লে গৰম মই অকণমান জুইটো মানে কমাই দিওঁ সেনেকৈ বনাওঁ তেতিয়া মানে সেইবিলাক ভাল হয় আৰু আমাৰ ৰুটিবিলাক আৰু মই ইয়াতে ঘি দিছোঁ ঘি সলনি মই ৰিফাইন দিব পাৰে তেনেকৈ দেখিছে ফুলি ফুলি আহিছে তো হৈ গ'ল আমাৰ এখন মই আৰু এখন দেখাম তেনেকৈ ছেম প্ৰচেছ এনেকৈ লৈ পেলাই এতিয়া এনেকৈ লাহে লাহে বেলি দিব এতিয়া আকৌ এনেকৈ ছেম মই তাৱাখনটো গৰম হৈয়ে আছে তো মই গৰম তাৱা দি দিলোঁ তাৰপিছত ঘি দি দিলোঁ এনেকৈ দুয়োফালে ঘি লগাই পেলাই এনেকৈ চাব কি ধুনীয়াকৈ ফুলিব আৰু মই ফুলা ফুলা লুচিবিলাক খাই খুব ভাল লাগে হয়নে মই মানে বহুত ভাল পাওঁ তো ভিডিঅ'টো কেনেকুৱা বোলে জনাব লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব এনেকুৱা চাওক আৰু এইটো বহুত হেল্ডি পৰঠা হয় তো আপোনালোকে টিফিনত দিব পাৰিব এতিয়া মই আপোনালোকক ফালি পেলাই দেখাম চাওকচোন কিমান ছফ্ট হৈছে তো আজিলৈকে এইখিনিয়ে সকলোৱে ভালে থাকক টাটা বাই বাই